ফ্রেন্ডস, সকলকে আন এটা ভিডিওলৈ স্বাগতম জানাইছো। আজি মই বনাই আছো চিকেন লেগ পিস। এনেকুৱা এবাৰ আপোনালোকে বনাই চাব, বহুতেই সোৱাদ হয়, সৰু ল'ৰা ছোৱালী খুবেই ভাল পাব। বাৰু সময় নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই 2 পিচ চিকেনৰ লেগ লৈ লৈছোঁ, 1 চামুচ আদা নহৰু আৰু জলকীয়া পেষ্ট কৰি লৈছোঁ। ইয়াতে নিমখ দি পিনি অকণমান সানি থৈ দিম। দুই ঘণ্টাৰ কাৰণে ঢাকি থৈ দিম, তাৰপিছতে মই বনাম এইটো। তাই তেতিয়ালৈকে মানে এনেকৈ যে আমি কাটি লৈছোঁ, মাজে মাজে অকণমান ফালি দুইঘণ্টা ভাল ধুনীয়াকৈ সোমাই যাব। আদা নহৰু জলকীয়া আৰু নিমখ ধুনীয়াকৈ সোমাই যাব 2 ঘণ্টা থৈ দিলে। মই এতিয়া থৈ দিছোঁ 2 ঘণ্টাৰ কাৰণে। 2 ঘণ্টা হৈ গৈছে, মই ওলাই লৈছোঁ, এইটো ছাইড কৰি দিম। এফালে এটা বল লৈ লৈছোঁ, 1/2 কাপ গাখীৰ লৈ লৈছোঁ। মই 2টাহে লেগ পিস লৈছোঁ বুলি মই অকণমানহে গাখীৰ ল'লোঁ। ইয়াতে ডিম এটা দি দিছোঁ। ডিমটো ধুনীয়াকৈ মিলাই লওঁ গাখীৰৰ লগত। মিলোৱা হৈ গৈছে, এইটো ছাইড কৰি দিলোঁ এফালে। আৰু লৈ লৈছোঁ মই ইয়াতে 1 কাপ ময়দা আৰু অকণমান কৰ্ণফ্লেক্স। কৰ্ণফ্লেক্সটো হাত দি পিনি এনেকৈ ভালকৈ ভাঙি দি দিম। আৰু অকণমান নিমখ দি দিছোঁ আৰু অকণমান হালধি দি দিছোঁ। হালধিটো অপশ্যনেল হয়, নিদিলেও হ'ব। মই অকণমান মানে ৰঙা হোৱাৰ কাৰণে দি দিছোঁ, যিবোৰ অকণমান হালধীয়া হালধীয়া হৈ থাকিব। ধুনীয়াকৈ মিলাই লৈছোঁ দুটা। এতিয়া মই লেগ পিচটো ইয়াতে দি দিম। এনেকৈ ধুনীয়াকৈ অকণমান হেঁচা দি দি সোমাই দিব লাগিব ভিতৰতে। মই এনেকুৱা 2টা পিচে কৰি লওঁ। হৈ গ'ল, 2টা পিচে হৈ গ'ল। এতিয়া মই আকৌ ইয়াতে ডিপ কৰিব লাগিব। ইয়াতে মই এনেকৈ ডিপ কৰি দিছোঁ। ডিপ কৰাৰ পিছত আকৌ ইয়াতে দিব লাগিব। এবাৰ আপোনালোকে বনাই চাব, একো ঝামেলা নাই। আৰু ঘৰত সৰু ল'ৰা ছোৱালীয়েও খাই পিনি ভাল পাব। এতিয়া বাহিৰা বস্তু খাবলৈও আমাৰ ভয় লাগে, এতিয়া আমি ঘৰতে বনাই দিব পাৰিম তাহাঁতক। হৈ গৈছে, মই আকৌ ইয়াত থৈ দিছোঁ। 2টা পিচো মই ইয়াতে ডিপ কৰি লৈছোঁ। ভালে মই তেল বহাই দিছিলোঁ, তেল গৰম হৈ গ'ল। এতিয়া মই লাহে লাহে দি দিম। হৈ গ'ল বনোৱা। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু মোক কমেণ্ট কৰি জনাব। মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।